এগৰাকী নারীয়ে কৰিব নোৱাৰে কি? সাইকেল চলাই নিজে চিকিৎসালয়ত ভর্তি হল প্রসূতি। সাহসী মাতৃক লৈ বিশ্বজুৰি চৰ্চা। সন্তানৰ বাবে এগৰাকী মাতৃয়ে কৰিব নোৱাৰা কাম একোৱে নাই। সন্তানৰ বাবে এগৰাকী মাতৃয়ে হাঁহি হাঁহি জিনিব পাৰে সকলো কষ্ট। কবলৈ ওলাইছো ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰা এগৰাকী মাতৃৰ কাহিনী। প্ৰসৱৰ বেদনাত ভুগি থকা মাতৃগৰাকীয়ে নিজে চাইকেল চলাই ভৰ্তি হ'ল হস্পিটেলত। নিউজিলেণ্ডৰ সাংসদ জুলি এনি গেণ্টাৰৰ কাহিনী এয়া। সন্তান জন্মৰ বাবে এঘণ্টা থকাৰ পূৰ্বে চাইকেল চলাই হস্পিটেলত ভৰ্তি হ'ল গেণ্টাৰ। প্ৰসৱ বেদনাক আওকাণ কৰি নিজে চাইকেল চলাই হস্পিটেলত উপস্থিত হোৱা ঘটনাক লৈ এতিয়া বিশ্বজুৰি চৰ্চা। হস্পিটেলত ভৰ্তি হোৱা এঘণ্টাৰ পাছতেই এটি সুস্থ কন্যা সন্তান জন্ম দিয়ে সাংসদগৰাকীয়ে। ফেচবুক পোষ্টৰ জৰিয়তে নিজৰ অনুভৱ ব্যক্ত কৰিলে নিউজিলেণ্ডৰ সাংসদগৰাকীয়ে। সন্তানটি জন্ম দিয়াৰ পাছতেই সাংসদগৰাকীয়ে কয় যে চাইকেল চলাই হাস্পাতালত ভৰ্তি হোৱাৰ পৰিকল্পনা নাছিল, যদিও এই কাম কৰিবলগীয়া হ'ল। চাইকেল চলোৱাৰ মুহূৰ্তত প্ৰসৱ বেদনা অনুভৱ কৰা নাছিলোঁ, 10 মিনিটৰ পাছত তীব্ৰ প্ৰসৱ বেদনা অনুভৱ কৰোঁ। গ্ৰীণ পাৰ্টিৰ মুখপাত্ৰ গেণ্টাৰৰ বাবে অৱশ্যে এয়া নতুন ঘটনা নহয়। 3 বছৰ পূৰ্বে দেশখনৰ এগৰাকী মন্ত্ৰী হৈ থকাৰ সময়তো গেণ্টাৰে অনুৰূপ পদক্ষেপ গ্ৰহণ কৰিছিল। চাইকেল চলাই হস্পিটেলত প্ৰথমটো সন্তান জন্ম দিছিল গেণ্টাৰে। 41 বছৰীয়া গেণ্টাৰ হৈছে চাইকেল চলোৱা সাপেক্ষে বিভিন্ন সময়ত যুক্তি দৰ্শাই অহা এগৰাকী নেত্ৰী। ইণ্টাৰনেশ্যনেল ডেস্ক, ঈশান নিউজ।